তোমাৰ পাপাই কথাবোৰ বুজি পোৱা নাই। তেওঁ নিজৰ ধৰণে চিন্তা কৰিছে, কিন্তু মই তুমি অন্তৰত দুখ পোৱা একো কামেই তোমাৰ পাপাক কৰিবলৈ নিদিওঁ। মানুহবোৰ গোটাও আৰু আক্ৰমণ কৰক, ভাঙি দিয়ক ভাড়াঘৰ আৰু সাংবাদিক মাতি আনি পেলাই দেহ ব্যৱসায় চলি আছে বুলি প্ৰচাৰ চলাই দিয়ক। এৰা, একেতে ঠিক কথাই কৈছে। মই আচৰিত হোৱা নাই। আপুনি যিহেতু পত্নী হেৰা, আপুনি আকৌ এবাৰ বিয়া কৰোৱাত মই ভাবো কাৰো আপত্তি থাকিব নোৱাৰে। তুমি এখন দোকানৰ চেলছমেন হবা, তোমাৰ দৰে চলটোৱে। আৰে কি মোৰ নিচিনা, মই কিবা বেলেগ নেকি? মই একেই সাধাৰণ ল'ৰা এটা। নাই, তথাপিও কাকতিডাল ল'ৰা হৈ কথাটো বেয়া লাগে হা। মই কি বুলি বুজাম যে তোমাৰ দেউতাই মোক বিয়া কৰাব খুজিছে? মই তোমাৰ মাহীমা হ'ম। এই মাহীমা শব্দটোৰ প্ৰতি তাইৰ প্ৰচণ্ড ঘৃণা আছে। তাই তেনেকৈ ক'লে নহ'ব নহয়, মাহীমাও এগৰাকী মায়ে হয়। মোৰ জীৱনলৈ কেতিয়াও সুখ নাহে। মই বৰ দুৰ্ভগীয়া, বৰ দুৰ্ভগীয়া মই। এগৰাকী বিধৱা যাৰ গোটেই জীৱনটো বিধৱা হৈয়ে পাৰ হ'ব। মোৰ কোনো বৰ্তমান, কোনো ভৱিষ্যত নাই। মই কাৰ আশাত, কিহৰ আশাত জীয়াই থাকিম? এনেকৈ জানো মই গোটেই জীৱন জীয়াই থাকিব পাৰিম? আৰু জীয়াই থাকি মই কৰিমেই বা কি? প্ৰভু মোক মাৰি নিয়া, প্ৰভু মোক মাৰি নিয়া। অনন্দিতা আছানে? অঁ আছো বাইদেউ, সোমাই আহক। তাকে বুইছানে, ইয়াতে বহি আছা। মই বোলো কি হ'ল তোমাৰ চকুকেইটা, কান্দিছিলা নেকি? নাই নাই কন্দা বাইদেউ, এই চকুত কিবা এটা সোমাইছিলে, তাকে বৰ খচখচাই আছে। অঁ, এই চকুৰ কুটা দাঁতৰ শাল, এইটো বেয়া বস্তু বুইছা। তোমাৰ ওচৰলৈ মই আহোঁ আহোঁ কৰি আছিলোঁ, কিন্তু আহিবলৈ সময় পোৱা নাই। মানে ঘৰখনতো জানো কম টেনচন, ল'ৰা ছোৱালী তুলিলেও টেনচন, নুতুলিলেও টেনচন, বুইছা। আচ্ছা, এইবিলাক কথা বাদ দিয়া, এখেতেহে আজি মোক কথাটো ক'লে। কথাটো শুনি প্ৰথমতে মোৰ বৰ খজা লাগিছিল। বহুত দেৰি মই ভাবিলোঁ, তাৰপিছত ঠিক কৰিলোঁ, কথাটোতো ঠিকেই আছে, ইয়াত অখজা লাগিবলগীয়া কি কথাটো আছে? কি কথা শুনিলে বাইদেউ? হেৰা, লুকুৱাই লাভ নাই বুইছা, ভাল খবৰ। আৰু তুমিতো জগতত নোহোৱা নোপোজা কাম এটা কৰিবলৈ লোৱা নাই, দেখিছা নাই? এই মই দেখিছোৱে নহয়, কতই নিজৰ গিৰিয়েক ল'ৰা ছোৱালী থাকোঁতে বেলেগৰ লগত গুচি যায়। হেৰা, তোমাৰতো একো অসুবিধাই নাই। আপুনি কি কৈছে মই একো বুজা নাই। হেৰা, তোমাৰ তেখেতে ক'লে, কি নাম, কি নাম আছিলে? অনিৰুদ্ধ, বৰ ধুনীয়া নাম হে, উষা অনিৰুদ্ধলৈ মনত পৰি যায় একেবাৰে। কিন্তু আমাৰ এখেতে চব কথা ক'লে, তাৰ মাজতে ক'লে তুমি হেনো সন্মতি দিয়া নাই, হয় নেকি? অনিৰুদ্ধ বৰুৱাই দাদাক ক'লে নেকি? অঁ, নহ'লে নিয়মীয়া বাৰ্তা দিছে বুলি ভাবিছা নে নিউজ লাইভত আহিছে? হে, ধেমালি কৰিছোঁ হে। হেৰা, তোমালোক দুটা সৰু ল'ৰা ছোৱালী হৈ থকা নাই নহয়, নতুন প্ৰেমৰ নিচিনাকৈ ৰৈ থাকিব নালাগে বুইছা। সোনকালে কিবা এটা কৰি পেলোৱা, নহ'লে মানুহবিলাকে কথা ক'বলৈ এনেই সুবিধাহে পায়। বাইদেউ, এইখন বিয়া নহয়। ৱা, কেলৈ নহ'ব হে? হেৰা শুনাচোন, এই অনিৰুদ্ধ বৰুৱা বোলা মানুহটো বৰ ভাল মানুহ নহয় নেকি? মানে মতা মানুহটো ধৰিব নোৱাৰি নহয়। নাই নাই বাইদেউ, তেওঁ বৰ ভাল মানুহ। তেতিয়াহ'লে বাইদেউ, মিছা কথা নকওঁ, মোৰো মন আছে, কিন্তু কিন্তু কি সমাজ, সমাজে কি ক'ব, মানুহে কি ভাবিব, হয় নহয়?
হেৰা, সেইবিলাক কথা বাদ দিয়া হে। যিবোৰ মানুহে সেইবোৰ কথা কয় নহয়, সেইবোৰ মানুহে ৰাতি তোমাৰ পাছে পাছে ঘূৰি ফুৰিব। দিনত ধুনীয়া ভদ্ৰ, সমাজ সচেতক তেওঁলোক। মানুহৰ ভয়ত নহয় বাইদেউ, জানেইতো তেখেতৰ এজনী ছোৱালী আছে পূজা, তাই এই বিয়াত সন্মতি দিয়া নাই। তাই হেনো কোনো কাৰণতে মাহীমাকক আদৰি নলয়। গতিকে সেই অকণমানিজনীক কষ্ট দি আমি জোৰ কৰি বিয়াত বহাটো উচিত হ'ব জানো বাইদেউ? কথা মানে সেইটোহে ন, এৰা যুক্তি নথকা নহয়। তেওঁৰো ল'ৰা ছোৱালী নথকা হ'লে ধৰা কথাটো বেলেগ আছিল। তাৰমানে তুমি বিয়া নোহোৱা? নাই, নহওঁ বাইদেউ। অৱশ্যে তোমাৰ কথা বাৰু, কি কৰা। কিন্তু কি জানা, এই বিয়া নোহোৱাকৈ ঘূৰি ফুৰিলে আৰু সম্পৰ্ক এটা ৰাখিলে মানে মানুহবিলাকে কথা ক'বলৈ সুবিধা পায়হে। কথাটো অকণ ভাবি চাবাচোন, মানে সম্পৰ্কটো অকণমান কমাই দিবা নহ'লে। এনেইনো মানুহক ক'বলৈ কেলে সুবিধা এটা দিব লাগে নহয় জানো? হ'ব দিয়া, তুমি বহা, মই আহিছোঁ দিয়া। হেৰা, মানে কথাটো আকৌ এবাৰ ভাবি চাবাচোন। মই মানে মোৰ ফালৰ পৰাহে কৈছোঁ দেই। কাকতিদা, অ কাকতিদা, আছেনে ঘৰত? আই আছো সোমায়া। ইবা আকৌ কি মাথা গৰম কৰা কথা লৈ আহিছে? অ কাকতিদা, বহি আছে? নাই, মই এতিয়া বংগোপসাগৰত সাঁতুৰি আছো। আপুনি কি কথা কয়ে, মই আপুনি আজি অফিচত নাযায় নেকি? এ নগ'লো বুঝা, মনটো বৰ ভাল নহয়, এনেও মোৰ ছুটী অজস্ৰ আছে। আচ্ছা ৰচোন ৰ, তই ডিউটিৰ পৰা ডাইৰেক্ট আহি যে ইয়াতে সোমালি, কিবা ডিউটিৰ কথা নহয়তো? এ নহয়, এটা বেলেগ কথাৰ কাৰণে আছো হে। এই টেম্পাৰটো থাকাতে কৈ যাওঁ। টেম্পাৰ? তাৰ মানে তই কি মোক দম দিবি নেকি? আচলতে মই আপোনাক দমেই দিব লাগে। এই কলিতা পুলিচে ভদ্ৰতাটো জানে কাৰণে দিয়া নাই। ই বেটা, এনে ভদ্ৰতাটো জানে? ভদ্ৰতাৰ একেবাৰে জ্বলন্ত প্ৰতীক। কি ক'ব লগা আছে ক, মোৰ মাথাটো গৰম কৰি নাথাকিবি, নহলে মোৰ টেম্পাৰ উঠি যাব। মই আপোনাক বহুত ভাল পাওঁ, কিন্তু আপুনি ইমান ইৰাণী, ইমান ইৰেছপনচিবল। সেই ফাদাৰ বুলি মই আপোনাক ভবা নাছিলো। ঐ তই মোক কিনো এনে ইৰেছপনচিবল ফাদাৰ বুলি ভাবিলি? অ কাকতিদা, আপুনি ইমান ডাঙৰ ভাড়া ঘৰ এটাৰ মালিক, ইমান ডাঙৰ আপোনাৰ এটা চাকৰি আছে, দৰমহাও পাওঁ ইমান মান, ৰিভাৰ্ছ মতেতো আপুনি আৰু ইমান মান পায়। কি ইমান ইমান দেখুৱাই আছে হা, মানুহে শুনিলে সঁচা বুলি ভাবিব, এইবিলাক মিছা দেই, বিশ্বাস নকৰিব। ঐ কি ক'ব লগা আছে ডাইৰেক্ট ক। আচ্ছা মই ক, কথাবিলাক সঁচা হয়নে নহয়? মানে কি আৰু, তই যিমান এনেকুৱা এনেকুৱাকৈ কৈছ সিমান নহয় আৰু, ইমানমান হয় আৰু। এতিয়া কি ক'ব লগা আছে ক। ইমান টকা পইচা, সা সম্পত্তি, তাৰ পিছতো আপুনি সেই মূলক যাই পেলাই হাৰ্ডৱেৰ ষ্টোৰখনত কাম কৰিব দিছে, আকৌ আপোনাৰ চেলছমেন। হৰি কাকতিদা, যিখন হাৰ্ডৱেৰ ষ্টোৰত কাম কৰিছে সেইখনৰ মালিকটো ক্লাছ ছিক্সক লাগি পঢ়িছে না, মোৰ সেইটো সন্দেহ আছে। তাতে মুনুত দৰে চলটোক তাতে কাম কৰিব দিছে, চি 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 চি। হেৰি কাকতিদা, দেখি মোৰ মনটো একেবাৰে বেয়া লাগিছে, চিধাই মই আপোনাৰ একে লাগি আছো। মই তাক কাম কৰিবলৈ কোৱা নাই, সি নিজে সেইবোৰ কাম বাছি লৈছে, সহজলভ্য কাম। হ কাকতিদা, দেখ থাক লাগি বেয়া হৈছে, আপোনাক মানুহে দুখ পো, বোলে কাকতি পইচাৰ লগত বোলে হাৰ্ডৱেৰ দোকানত চলটোক কাম কৰিব দিছে, তাক নেদবোহে কাকতিদা, মই আপোনাক হাত জোৰ কৰিছোঁ। হাৰ্ডৱেৰ ষ্টোৰ মানে গম পাইছি না, নাই মুটিয়াৰৰ কাম কৰিব লাগিব, চিমেণ্টৰ সেই বগা পাউডাৰ দি মুখ একেবাৰে বগা হৈ যাব, আপুনি সহ্য কৰিব পাৰিব নে নোৱাৰে নাজানো, মই হ'লে নোৱাৰিম, বুজছি? আপুনি এখন হাৰ্ডৱেৰ নিজে খুলি নেদেখা, খুলি নেদেখা, ল'ৰাৰ লগত যদি পইচা খৰচ নকৰে কাৰ লগত কৰিব, মৰাৰ সময় ঠিকলেখন আপুনি লগত লৈ যাব নেকি? অৰে কাকতিদা, মানুহে কিন্তু আহিব, মই আপোনাক কৈ দিলোঁ, কথাটো আপুনি ভাবি চাব,
মই আহোঁ। ইমান কঞ্জুস। হেৰা, অন্য একো কাম নাপালা নেকি? হে, গেলামালৰ দোকান এখন পাইছিলোঁ, কিন্তু এই গেলা পচা বস্তুবোৰ চুই থাকিব লাগে নহয়। ষ্টেচনাৰী দোকান এখনো পাইছিলোঁ, কিন্তু এই ছোৱালীৰ নেইল পলিছ, লিপষ্টিক আৰু কিবা কিবি চুই থাকিব লাগে যে, বেয়া লাগে বুইছে। কাম কৰাৰ টেনচন মানে? হেৰা, হাৰ্ডৱেৰৰ দোকানত চেলছমেনৰ কাম, সকলোতো মোকেই দোষ দিব। বোলে হেমন্ত কাকতিৰ ল'ৰাই চেলছমেনৰ কাম কৰিব লগা হৈছে। মন দেখোন, মই ভাবিলো পিছফালৰ পৰা আকৌ কোনে মাতিলে? কোনফালৰ পৰা আহিলে? এই অফিচৰ পৰা নিয়মটো কৰি আহিলো, নহ'লে আকৌ ঘৰত থাকিও শান্তি নাই নহয়। তাকে, ঘৰত থাকিলেও আকৌ বাচন বৰ্তন ধুই থাকিবলগীয়া হয়। এওঁ নাই নহয়, আন্টি নাই নেকি? নাই, মাকৰ ঘৰলৈ গৈছে, পূজাৰ পিছতে আহে নেকি? তাৰমানে আপোনাৰ এইকেইদিন বেচেলৰ নাই? একদম ৰংচঙীয়া জীৱন কটাই আছো, বুজিছা? নাই নাই, এতিয়া নাযাওঁ, বেলেগ এদিন আহিম বাৰু। অ, ৰবাচোন ৰবা ৰবা, কথা এটা সুধিবলৈ পাহৰি আছো নহয়। হে ৰামুন, তোমাৰ চাকৰিটো নহ'বগৈ নেকি? হে, নাই, নহ'ব। মোতকৈ বহুত ভাল ভাল ল'ৰা আহিছে, সৰু সৰু ল'ৰা, পঢ়াৰ পৰা উঠিছেহে। মইতো কেতিয়াবাই পঢ়া শুনা এৰিলোঁ। অ আংকল, মোৰ ক'ত ইণ্টাৰভিউ ভাল হ'ব? তাতে আকৌ সিহঁতে বোলে কাৰোবাক কাৰোবাক ফিটিঙো কৰি ৰাখিছে। মই শুনিছোঁহে, ক'ব নোৱাৰোঁ। এ, বাদ দিলোঁ আৰু আংকল সেইবোৰ। চাওক, চৰকাৰী চাকৰি থাকিলেহে মানুহ জীয়াই থাকে নেকি? আছে, কিয় নাই? চৰকাৰেনো আৰু কিমানক চাকৰি দিব? ভাগ্য ভাল যে এই প্ৰাইভেট অনুষ্ঠান, উদ্যোগ, শিক্ষা অনুষ্ঠানবোৰে অন্ততঃ কিছু মানুহক চাকৰিয়া কোটা দি বচাই ৰাখিছে। তথাপিও চৰকাৰী চাকৰি বুলি বাদ দিয়কহে মানুহে ভবা কথা। মই সেইবোৰ ভাবিবলৈ বাদ দিছোঁ আংকল। এতিয়া মুঠতে টকাহে ঘটিব লাগে। বছ, হাৰ্ডৱেৰ দোকান এখনত চাকৰি এটা বিচাৰি লৈছোঁ, 5,000 দিব মান্থলি, কৰিম। মুঠতে মোৰ খৰচটোহে ওলাব লাগে, অহা সপ্তাহৰ পৰাই জইন কৰিম। হেৰা, অন্য একো কাম নাপালা নেকি? হে, গেলামালৰ দোকান এখন পাইছিলোঁ, কিন্তু এই গেলা পচা বস্তুবোৰ চুই থাকিব লাগে নহয়। ষ্টেচনাৰী দোকান এখনো পাইছিলোঁ, কিন্তু এই ছোৱালীৰ নেইল পলিছ, লিপষ্টিক আৰু কিবা কিবি চুই থাকিব লাগে যে, বেয়া লাগে বুইছে। সেইকাৰণে ফাইনেলি ডিচিশ্যন ল'লোঁ, হাৰ্ডৱেৰখনে বেষ্ট হ'ব। তাৰমানে তাতে কাম কৰিবা যে খাটাং? খাটাং মানে এতিয়া ফাইনেল কৰি থৈ আহিছোঁ। সিহঁতে আজিয়ে এডভান্স দিব খুজিছিল, মই বোলো নালাগে, একেবাৰে মাহেকৰ মূৰত দিলেই হ'ব। তথাপিও কথাটো এবাৰ চিন্তা কৰি চোৱা ভাল নেকি? নাই নাই, আৰু চিন্তা কৰিবলগীয়া নাই, বহুত চিন্তা কৰিলোঁ আৰু। চৰকাৰী চাকৰি নহ'ল কি হ'ল, চাকৰি এটাতো যোগাৰ কৰি লৈছোঁ। আহিব আপুনি, চাহ একাপ খাই যাবহি সন্ধিয়া। আহোঁ এতিয়া, ৰাতিপুৱাই ওলাই যোৱা, আহিব। মোনে যিমানেই স্ফূৰ্তিত কথাবোৰ নকওঁ কিয়, ভিতৰত যে এটা দুখ সোমাই আছে, ধৰা পৰি গৈছে। ক'ত লুকুৱাব পাৰিব? নিজৰ ল'ৰা নহ'লেও কিমান দিন পালোঁ, যাব লাগিব, কাকতিৰ লগত কথাবোৰ পাতিব লাগিব। হেৰি, কি বিচাৰি আছে? এই হেৰি বিচাৰিছোঁ হে, এই তোমাৰ এই যে মোৰ মানে কৈছো নহয়, কিবা বিচাৰিছিলো, মাথাই কাম নকৰা হৈ গৈছে। অ, ল'ৰাতকৈ দেখোন আপোনাৰহে অৱস্থাটো বেছিকৈ বেয়া হৈছে। বেছি বেয়া নহ'ব হৰা, তোমাৰ ল'ৰাই জীৱনৰ প্ৰকৃত ছবিখন এতিয়াও বুজি উঠাই নাই। মই নিজে চাকৰি কৰি ভাড়া ঘৰ চলাই সংসাৰ চলাওঁতেই আং বাং হৈ গৈছে। সি যদি এটা চাকৰি নাপায়, সি জীৱনত কি কৰিব? ৰাম, হ'ব নহয়। হেৰা, নিৰ্দিষ্ট বয়স থাকে, নিৰ্দিষ্ট সময় থাকে, তাৰপিছত হ'ব হ'ব বুলি ভাবি থাকি একো লাভ নাই নহয়। তাতকৈ চিন্তাত পেলাইছে মোক এটা বেলেগ কথাই। আকৌ কি বেলেগ কথা চিন্তা হ'ল আপোনাৰ? চাওক দেই, ভাড়া ঘৰৰ টেনচন নল'ব কিন্তু, মই কৈ দিলোঁ। আৰু এই মাষ্টৰনীজনী ডাইৰেক্টৰে যদি আকৌ কিবা উৎপাত কৰে, লগালগ থানালৈ ফোন কৰি দিব। হে, নাই নাই, সেই থাৰ্ড ক্লাছৰ কথা মই ভাবি থকা নাই। এই মোনে যে হাৰ্ডৱেৰ ষ্ট'ৰত কাম কৰিম বুলি কৈছে, সেইটোহে টেনচনত পেলাইছে। আপুনি বাৰু কি মানুহ কওকচোন, কাম কৰিলেও টেনচন, নকৰিলেও টেনচন? কাম কৰাৰ টেনচন মানে? হেৰা, হাৰ্ডৱেৰৰ দোকানত চেলছমেনৰ কাম,
সকলটো মোকেই দোষ দিব বোলে হেমন্ত কাকতিৰ ল'ৰাই চেলছমেনৰ কাম কৰিব লগা হৈছে। ভাবিব ল'ৰাৰ পইচাৰে এতিয়া হেমন্ত কাকতি চলি আছে। উহ ৰাম, কোনে ভাবিব ন বাৰু? ভাবিবলৈ নাই, কলিতা পুলিচে অলপ দেৰি আগতে মোক কৈ থৈ গৈছে। দেখিবলৈ হেনো বৰ বেয়া হ'ব। সি কোৱা মতে দোকানত বোলে অ'ৰা কেতিয়াবা কেতিয়াবা মাজে মাজে মুটিয়াৰৰ কামো কৰিব লাগিব। কলিতা পুলিচেতো চেলছমেনৰ কাম দেখিয়ে থাকে। সেইবোৰ কাম সি কৰিব পাৰিব জানো? নোৱাৰে, মাত্ৰ জেদতে সি কামটো কৰিব লৈছে। জানো পাই, তাকতো কথা ক'বলৈ মোৰ ভয়ে লাগিছে বুইছে। হেৰি, যি কয় আপুনিয়ে কৈ দিব আৰু। তাকে বুইছা, এতিয়া কি কওঁ কি কৰোঁ মই একো পাত্তাই পোৱা নাই। মই যেনিবা ক'লোৱে তাক যে তই চেলছমেনৰ চাকৰি কৰিব নালাগে, কিন্তু অন্য চাকৰিৰ বাট এটাতো মই দেখুৱাই দিব নোৱাৰিম না। হেৰা, ইমানবোৰ কৰিলোঁ, শেষত গৈ সেইটোৱে হ'লগৈ আকৌ। হ'ব দিয়া, চিন্তা কৰিব নালাগে, যি হয় হ'ব আৰু। মই কি বিচাৰি আহিছিলোঁ কি বা? হে তেৰিকা, মই মৰিব লাগে হা, মই মৰিব লাগে। মই কোৱা নাই নহয়, আমাৰ গাঁৱৰ মানুহবিলাকেহে কয়। অ' দা আহিলে? অ' হেৰি নহয়, আমাৰ ফুচুক লগ পাইছিল নেকি? ফুচুক? কোন ফুচুক? আমাৰ দীপক আকৌ, মানে আজি কেইবাদিন ধৰি অহাই নাই, একো খবৰেই নাই। অ' দীপক অহাই নাই নেকি? গম নাপাওঁ নহয় মই। অৱশ্যে এইকেইদিন মোৰ বেলেগ টেনশ্যন এটা চলি আছে বুইছ, এইবিলাক খবৰ ল'বলৈ সময় পোৱা নাই। অ' হয়তো আপুনি কিবা চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিয়াৰ কথা আছিল নহয়? ইণ্টাৰভিউ দিলোঁ, কিন্তু একো ভাল নহ'ল, মানে ইণ্টাৰভিউ বেয়া হৈছে, চাকৰি নহ'ব যেন পাইছোঁ। চাকৰি নহ'ব? ৱা, কিয় চাকৰি নাপাব? তাৰমানে আপুনি একেবাৰে নপঢ়া নেকি? মোৰে চাকৰি হ'ব, আমাৰ সেই ভেটেনাৰী হস্পিটেলখনত ঠিকাদাৰ দিম বুলি কৈছে, সেইবাবে মই ঠিকাদাৰজনক বহুত কাম কৰি দিছোঁ। তই কিমানলৈকে পঢ়াও? বহুতে মই এইটলৈকে পঢ়িছিলোঁ, কিন্তু নাইনৰ চাৰ্টিফিকেটখন উলিয়াই লৈছোঁ, 1000 টকা এটা খৰচ হ'ল। যি দেখিছোঁ আপুনি একো কামৰ মানুহ নহয় দেই। চাকৰি এটা ব্যৱস্থা কৰি ল'ব পৰা নাই? আপোনাৰ নিচিনা মানুহ জীয়াই থকাত কয় মৰি থকাই ভাল। কি কলি তই? মই মৰিব লাগে হা, মই মৰিব লাগে। মই কোৱা নাই নহয়, আমাৰ গাঁৱৰ মানুহবিলাকেহে কয়। হ'ব হ'ব, বেয়া নাপাবি, মোৰো এইকেইদিন মানে মনটো কিবা খেলি মেলি হৈ আছে বুইছ মানেশ্বৰ। মৰো বুলি ক'লেও মৰিব নোৱাৰো, এনেকৈয়ে জীয়াই থাকিব লাগিব। তেৰি কি যে হৈ থাকে নহয় মোৰ, বেয়া নাপাবি তই। তেৰি সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো বিএস ফোর, ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।